So, as a pobitro, our homo Islam thormi lukolo, monobogue, idor antori kubisa gapon kurisu, id mubarak. As a decor logote, rajor, bibino pranto, another id palon kora huse, idor namas, adai kora huse, biso hanti aru patito bud, rukarbabe, another a musulman hompoda, luk hokole palon kurise, id arun idor, namas adai kurisa, homantol babe. Idor babe azir dintut rajor shodik zikir aru zarir gitere mukhorito hoi porise ami hobistare khobor tuloyar chesta korim aji pobitro id aru islam thormi lok hokole azir dintut palon korise id aru adai korise namaz biswa khantir babe namaz adai kora porilokhito hoise zikir aru zarir khurot mukhorito hoise eta rajor shodik Ramzan mahor antot aji dekhjuri palon kora hoise id aru kalir dintu jehetu saudi arabot palon kora hol id aru tar bisot aji dekhot palon kora hoise dekhor logote rajyor idgah moidan homohot adai korise idor namaz aru namazor logote poribekhon kora hoise zikir aru zarir git zikir aru zarir gite mukhorito hoise eta rajyor sudekh biswa shanti aru bhatritto budhor babe adai kora hoise idor namaz পুনৰবাৰ লৈ কৈছো আজি পবিত্ৰ ঈদ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে আজিৰ দিনটো মহত আজিৰ দিনটো পবিত্ৰ যেহেতু ঈদ পালন কৰা হৈছে মাহজোৰা ৰমজানৰ ৰোজা ৰখাৰ অন্তত আজি ঈদ পালন কৰা হৈছে অৰ্থাৎ ঈদৰ নামাজ পালন কৰা হৈছে আদায় কৰা হৈছে আৰু ৰমজান মাহৰ অন্তত আজি দেখজুৰি পালন কৰা হৈছে এনেদৰে ঈদ আৰু বিশ্ব শান্তিৰ বাবে দেখৰ লগতে ৰাজ্যৰ বিভিন্ন ঈদগাহ ময়দান সমূহত আদায় কৰা হৈছে ঈদৰ নামাজ আৰু নামাজৰ লগতে পৰিবেক্ষণ কৰা হৈছে জিকিৰ আৰু জাৰিৰ গীত অৰ্থাৎ জিকিৰ আৰু জাৰিৰ গীতৰে এটা ৰাজ্যৰ সদেহ মুখৰিত হৈ পৰা পৰিলক্ষিত হৈছে বিশ্ব শান্তি আৰু ভাতৃত্ববোধ ৰক্ষাৰ বাবে এনেদৰে আদায় কৰা হৈছে ঈদৰ নামাজ আৰু এই পবিত্ৰ ঈদৰ নামাজক লৈ বা ঈদক ঈদ পালন কৰাক লৈ এটা ৰাজ্যৰ সদেহ এনেদৰে মুছলমান সম্প্ৰদায়ৰ লোকৰ মাজত উখল-মাখল পৰিবেক্ষে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰে শান্তি সম্প্ৰীতি বৰ্তাই ৰখাৰ বাবে এনেদৰে মুছলমান ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিছে ঈদ আৰু ঈদৰ নামাজ আদায় কৰিছে বিশ্ব শান্তি আৰু ভাতৃত্ববোধ ৰক্ষাৰ বাবে আৰু সমান্তৰালভাৱে ঈদগাহ ময়দানসমূহত দেখিবলৈ পোৱা গৈছে এনেদৰে এটা জিকিৰ আৰু জাৰিৰ গীত অৰ্থাৎ এই পবিত্ৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে নিজৰ মাজতে এটা শান্তি সম্প্ৰীতি বৰ্তাই ৰাখিবৰ বাবে এনেদৰে জিকিৰ আৰু জাৰিৰ গীত পৰিৱেশন কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত আমি মঙ্গলদৈ পৰা পোনপটীয়াভাৱে জিকিৰ আৰু জাৰিৰ গীতৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাৰ চেষ্টা কৰিম Bye.
Yeah.